92 Hello অকনিহত মোৰ লাৰ্নিং ভিডিও 92 ইউটিউব চেনেলটোলৈ তোমালোকক সকলোকে স্বাগতম জনাইছো আজি ভিডিওটোত আমি অসমীয়া চৰাইসমূহৰ নাম ইংৰাজীত শিকো আহা পাৰ চৰাইক ইংৰাজীত পিজন বুলি কয় PIGEON পিজন কাউৰীক ইংৰাজীত ক্ৰ বুলি কয় CROW ক্ৰ হাঁহক ইংৰাজীত ডাক বুলি কয় DUCK ডাক বগলীক ইংৰাজীত ক্ৰেন বুলি কয় CRANE ক্ৰেন মাইকী কুকুৰাক ইংৰাজীত হেন বুলি কয় HEN হেন ফেঁচাক ইংৰাজীত আউল বুলি কয় OWL আউল ঘনচিৰিকাক ইংৰাজীত স্পেৰো বুলি কয় SPARROW স্পেৰো শগুনক ইংৰাজীত ভালচাৰ বুলি কয় VULTURE ভালচাৰ ময়ূৰক ইংৰাজীত পিকক বুলি কয় PEACOCK পিকক ভাটৌ চৰাইক ইংৰাজীত পেৰট বুলি কয় PARROT পেৰট ঈগলক ইংৰাজীত ঈগল বুলি কয় EAGLE ঈগল ৰাজহাঁহক ইংৰাজীত স্বান বুলি কয় SWAN স্বান ভিডিওটো শেষলৈ চোৱাৰ বাবে বহুত ধন্যবাদ আৰু এনেকুৱা ভিডিওসমূহ আগলৈ পাই থাকিবৰ বাবে মোৰ চেনেলটো লাইক সাবস্ক্ৰাইব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব